প্ৰথম কুৱেশ্যনটোত আছে বায়ুমণ্ডলত সৰ্বাধিক থকা গেছ কোনটো অপশ্যনবিলাক মই কৈ নাযাওঁ আপোনালোকে অপশ্যনবিলাক চাব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি টো নাইট্ৰজেন বায়ুমণ্ডলত সৰ্বাধিক থকা গেছটো গেছটো হৈছে নাইট্ৰজেন নেক্সট কুৱেশ্যনত আছে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে নিযুক্তি দিয়ে ইয়াৰ শুদ্ধটো উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি টো ৰাষ্ট্ৰপতি উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে নেক্সট কুৱেশ্যনত আছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম ক'ত আছে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ ডি টো আহমেদাবাদত আছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম আছে আহমেদাবাদত নেক্সট কুৱেশ্যনত আছে পদ্মশ্ৰী বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি টো নলিনীবালা দেৱী পদ্মশ্ৰী বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা হৈছে নলিনীবালা দেৱী নেক্সট কুৱেশ্যনত আছে মণিৰাম দেৱানৰ লগত কাক ফাঁচি দিয়া হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এটো পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিলে নেক্সট কুৱেশ্যনত আছে অসমৰ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰতিষ্ঠাপক কোন ইয়াৰ শুদ্ধ অতটো হ'ব অপশ্যন নম্বৰ বি টো শংকৰদেৱ অসমৰ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰতিষ্ঠাপক হৈছে শংকৰদেৱ নেক্সট কুৱেশ্যনত আছে কোনটো গ্ৰহৰ পৰা সেউজীয়া পোহৰ নিগত হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ টো ইউৰিনাছ ইউৰিনাছ গ্ৰহৰ পৰা সেউজীয়া গ সেউজীয়া পোহৰ নি নিৰ্গত হয় নেক্সট কুৱেশ্যনত আছে ভাৰতৰ সংবিধানত কেতিয়া মৌলিক কৰ্তব্য সংযোগ কৰা হৈছিল অপশ্যনবিলাক কি কি দিয়া আছে এবাৰ চাই লওক ইয়াৰ শুদ্ধ অতটো হ'ব অপশ্যন নাম্বাৰ চি টু নাইণ্টিন চেভেণ্টি ছিক্সত ঊনৈছশ ছয়সত্তৰ চনত ভাৰতৰ সংবিধানত মৌলিক কৰ্তব্য সংযোগ কৰা হৈছিল নেক্সট কুৱেশ্যনত আছে তাজমহল কোনখন চহৰত অৱস্থিত ইয়াৰ শুদ্ধ অতটো হ'ব অপশ্যন নাম্বাৰ এ টো আগ্ৰাত অৱস্থিত তাজমহল আগ্ৰা চহৰত অৱস্থিত নেক্সট কুৱেশ্যনত আছে ফ্লিপকাৰ্টৰ প্ৰতিষ্ঠাপক কোন ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ এ টো শচীন বনচাল ফ্লিপকাৰ্টৰ প্ৰতিষ্ঠাপক হৈছে শচীন বনচাল নেক্সট কুৱেশ্যনত আছে কোনখন দেশত ক্ৰিকেট খেলৰ আৰম্ভ হৈছিল অপশ্যনবিলাক কি কি দিয়া আছে এবাৰ চাই লওক ইয়াৰ শুদ্ধ অটোতো হ'ব অপশ্যন নাম্বাৰ বি টু ইংলেণ্ডত ক্ৰিকেট খেলৰ আৰম্ভ হৈছিলে ইংলেণ্ডত ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটা আছিলে আপোনালোকে কিমানটা কুৱেশ্যন পাৰিলে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে পেজটো ফ'ল' কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ